নমস্কাৰ, স্বাগতম জনাইছোঁ ইউটিউব চেনেল নিৰুৎপল চলিয়ালৈ। মোৰ লগত আছে সৰাপাত চাই আছে আপোনালোকে ৰঙত সৰাপাতৰ বিৰিণা, বেহৰবাৰী আউটপোষ্টৰ নেহা আৰু অংগুস্মিতা গগৈ। আৰু সৰাপাত চাই আছে আপোনালোকে নিশ্চয় আকৌ স্বাগতম জনাইছোঁ মোৰ দ্বিতীয়টো ভিডিঅ'লৈ। এতিয়ালৈকে যদি আপোনালোকে বায়'গ্ৰাফী ৰাউণ্ডটো চোৱা নাই তেতিয়াহ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত বায়'গ্ৰাফী ৰাউণ্ডৰ লিংকটো দিয়া আছে, আপোনালোকে চাব। এইবাৰ আমি লাভ ষ্টৰীৰ বিষয়ে অকণমান কথা পাতোঁ। প্ৰেম আচলতে মই আগৰ বহুত কেইটা ইণ্টাৰভিউটো কৈছো, বহুত সৰুতে প্ৰেম হৈছিলে। প্ৰেম আছিল নেকি জনা নাছিলো তেতিয়া, তথাপি ক্লাছ এইটত প্ৰথম কাৰোবাক ভাল লগাটো অনুভৱ কৰিছিলো প্ৰথম। মানে নিজৰ ফালৰ পৰা নে সেইফালৰ পৰা? দুইফালৰ পৰা আছিল, দুইফালৰ পৰা আছিল। চিঠি দিয়া হৈছিল নে মোবাইলতে হৈছিল নে কেনেকুৱা? তেতিয়া আচলতে মোবাইল তেনেকৈ ইমান ইউজ কৰিব পৰা নাছিলোঁ। মই এইচ এছ পাছ কৰাৰ পাছতহে আচলতে মোবাইল লৈছোঁ, কাৰণ তেনেকুৱা সেইটো কাৰণে স্কুলৰ আছিলে, তেনেকৈ স্কুলত তেনেকৈ লগ পোৱা হয়। মানে একেখন স্কুলতে আছিল? একেখন স্কুলত আছিল, মোৰ ছিনিয়ৰ আছিল। আচ্ছা, তাৰপাছত তেনেকৈ এখন দুখন চিঠি অহা যোৱা হৈছিল, কিন্তু ইমান চিঠিৰ প্ৰথাও তেনেকৈ নাছিল। লগে পোৱা যায়, ছেম স্কুল যিহেতু, গতিকে লগ পোৱা যায়। তাৰপিছত কিমান দিনলৈকে থাকিল? এইটো 3 বছৰ থাকিল। তাৰপিছত? তাৰপাছত হৈছে কলেজীয়া লাইফত, কলেজীয়া লাইফত হৈছে, কিন্তু বৰ্তমান নাই। বৰ্তমানটো হ'ব, বৰ্তমানটো মই সুধিম, আগতীয়াকৈ কৈ দিছে বৰ্তমান নাই বুলি, কাৰণ ভিডিঅ'টো বহুতে শেষলৈকে নাচাব পাৰেতো, সেইকাৰণে আগতীয়াকৈ কৈ দিছে। এই যে কলেজীয়া লাইফৰ যিটো হৈছে সেইটো কেইবছৰমান আছিল? সেইটো 3 বছৰে আছিল। সেইটো 3 বছৰ। আচ্ছা, সেইটো সেইটো তোমাৰ ফালৰ পৰা আহিছিল নে সেইফালৰ পৰা আহিছিল? প্ৰপ'জেলটো প্ৰথমতে সেইফালৰ পৰা আহিছিল, তাৰপাছত মোৰ ফালৰ পৰা। একে কলেজৰ আছিল নেকি? কলেজৰ একে আছিল, ছিনিয়ৰ আছিল। আচ্ছা আচ্ছা, ইমানবিলাক চিৰিয়েলত অভিনয় কৰা গৈছে, তাৰপিছত বেহৰবাৰীত যেতিয়া কৰি থকা হৈছিলে তেতিয়া কিন্তু ৰাকেশৰ লগত বহুতে এই সম্পৰ্কটো সঁচাকৈ বুলি ভাবিছিল, ভাবিছিলে নহয় জানো? বহুতক চাগে এই ৰিপ্লাইটো দিব লগা হৈছিল। সহ অভিনেতাৰ সৈতে সৈতে কেতিয়াবা প্ৰেম হৈছে নেকি? সহ অভিনেতাৰ সৈতে নাই নাই, কাৰণ বহুত চিৰিয়েলত অভিনয় কৰা গৈছে, ধুনীয়া ধুনীয়া হিৰোৰ লগত অভিনয় কৰা গৈছে, কিন্তু আজিলৈকে হোৱা নাই তেনেকুৱা। আচলতে কি হয়, যিটো ৰাকেশৰ কথা যিটো ক'লে, ৰিণ্টুদা মোৰ খুব ভাল এজন দাদা, ৰিয়েল লাইফত বেলেগ, ৰিয়েল লাইফত বেলেগ, ৰিয়েল লাইফত খুব ভাল দাদা, গতিকে তেনেকুৱা ফিলিংছ কেতিয়াও অহাই নাই। দাদা হিচাপে মই ভাবি আহিছোঁ, আৰু কেমেৰা অন হোৱাৰ লগে লগে আমি বেলেগ হৈ যাওঁ, কিন্তু আৰু বেলেগ আৰু। অংগুস্মিতাৰ কেনেকুৱা ল'ৰা ভাল লাগে আনহাতে? যদি ভৱিষ্যতে মোৰ মানুহজন এনেকুৱা হ'ব লাগিব, মানে কেনেকুৱা কি কিবা আছে নেকি তেনেকুৱা? তেনেকুৱা বুলি ক'বলৈ আগতে ভাবিছিলোঁ এনেকুৱা হ'লে হ'লে, কিন্তু এতিয়া তেনেকুৱা আচলতে সময় যিমান বাঢ়ি গৈ আছে, আমি প্ৰেক্টিকেল হৈ গৈ আছোঁ, কিছুমান আমাৰ ভাৱধাৰাবিলাক চব সলনি হৈ গৈ আছে। এতিয়াতো মই বাছ এয়াই ক'ম যে এজন সহজ হোৱাৰ দ্বাৰা মোক বুজি পোৱা, মোক ছাপোৰ্ট কৰা তেনেকুৱা এজনকে, কাৰণ আৰু আচলতে মোৰ ঘৰখন বিৰাট এখন সাধাৰণ ফেমিলি হয়, মোৰ মা দেউতা খুব সহজৰ, গতিকে মোৰ মা দেউতাৰ লগতো যাতে তেওঁ মিলিব পাৰে তেনেকুৱা। মা দেউতাই যদি বিচাৰে, মা দেউতাই, তুমি এনে গম পোৱা নাই যে মা দেউতাই কেনেকুৱা ল'ৰা বিচাৰে তোমাৰ কাৰণে? মা দেউতাই কেনেকুৱা বিচাৰে বুলি, মা দেউতাই আচলতে মোৰ ওপৰতে এৰি দিয়ে, কিন্তু তেনেকুৱা নহয়। মই আচলতে মই মা দেউতাক এবাৰ নিজে কৈছোঁ যে তোমালোকে যি কৰা সেয়াই হ'ব, আৰু মা দেউতাই বিচাৰে সেইটো আচলতে গম নাপাম। মোৰ লগত মিলা বিচাৰিব, বা মই যেনেকৈ ক'লো সহজৰ, মই যেনেকৈ মা দেউতা চাই পিনে তেনেকৈ বিচাৰিছো, তেনেকৈ চাগে বিচাৰিব মা দেউতাই। বিয়া 2021ত হ'ব নে 22ত হ'ব? একেবাৰে গম নাপাওঁ, একদম আনপ্ৰেডিক্টেবল, তথাপি আৰু চাগে পাছতে হ'ব, এতিয়া ইমান সোনকালে নহয়, অকণমান টাইম ল'ব, সময় আছে যিহেতু। গতিকে আছিলে ইয়াৰ চমুকৈ লাভ ষ্টৰী, মানে লাভ ষ্টৰীটো ছুটি আছিল, মই অকণমান পেৰি মেলি দিবলৈ কৈছোঁ, অকণমান কথা উলিয়াবলৈ চেষ্টা কৰিছোঁ, ভাল লাগে। আৰু আপোনালোকে চাই আছে কৈছে সৰাপাত, আপোনালোকে চাই আছে ৰং চেনেলত সম্প্ৰচাৰিত হৈ আছে সৰাপাত, দীপেনদাই খুব ধুনীয়াকৈ পৰিচালনা কৰিছে, আৰু গোটেই টীম আছে, মই গোটেই টীমক দেখুৱাৰ আজি চেষ্টা কৰিম, যিহেতু আজি সৰাপাতত দিনটোলৈ আজি সৰাপাতৰ শ্বুটিংস্থলীত উপস্থিত হৈছোঁ, গতিকে সকলোবোৰ দেখুৱাৰ চেষ্টা কৰিম, আপোনালোকে চাই থাকিব। সৰাপাত কেনেকুৱা পাইছে আপোনালোকে জনাব কমেণ্ট বক্সত, আৰু এইটো ভিডিঅ'ৰ পৰা বিদায় ল'লোঁ, ধন্যবাদ, বিদায় লৈছোঁ।